হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটিভ ক্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজি আমি আপোনালোক লৈ এছামিছ লেংগুৱেজৰ ওপৰত কেইটামান অতি গুৰুত্বপূৰ্ণ আৰু নতুন কুৱেশ্যন লৈ আহিছোঁ। অনুগ্ৰহ কৰি প্ৰথমৰ পৰা একলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। নাম্বাৰ ওৱানত আহিল ভাষা শিকণৰ অৰ্থ। আচলতে ভাষা শিকণৰ অৰ্থটো কি, কি কাৰণে আমি ভাষাটো শিকিব লাগে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, কথন, লিখন, শ্ৰৱণ আৰু পঠন। এই চাৰিটা যিটো আছে মুখ্য উপাদান, শ্ৰৱণ, কথন, লিখন, পঠন, এই চাৰিটা আমি শিকিব লাগিব। অপশ্যন নম্বৰ গটো শুদ্ধ উত্তৰ হ'ব। নাম্বাৰ টুত আহিল কিহৰ ভূষণ স্থায়ী, মানুহৰ কোনটো ভূষণ স্থায়ী হয়? ইয়াত চাৰিটা অপশ্যন দিছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, ভাষাৰ ভূষণ। ভাষাৰ যিটো ভূষণ আছে সেইটো হ'ব স্থায়ী ভূষণ। নাম্বাৰ থ্ৰীত আহিল ব্যক্তিৰ সকলোতকৈ ডাঙৰ আভূষণ হ'ল ব্যক্তিজনৰ, এজন ব্যক্তিৰ আটাইতকৈ ডাঙৰ যিটো আভূষণ সেইটো আচলতে ব্যক্তিজনৰ কি? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, শুৱলা ভাষা। ব্যক্তিজনৰ শুৱলা ভাষাটোৱে হ'ব আটাইতকৈ ডাঙৰ আভূষণ এজন ব্যক্তিৰ। নাম্বাৰ ফ'ৰত আহিল লিখন কলা সাহিত্যৰ কি ৰূপ, কলা সাহিত্যৰ আচলতে লিখনটো আচলতে কি ৰূপ? লিখনটো হ'ল যে স্থায়ী ৰূপ, অৰ্থাৎ অপশ্যন নম্বৰ খটো হ'ব শুদ্ধ উত্তৰ, কাৰণ আমি লিখি ৰখা এটা বস্তু বহুদিনলৈ স্থায়িত্ব বা স্থায়ী ৰূপে থাকি যায়। নাম্বাৰ ফাইভত আহিল পঠন কৌশল আয়ত্ত কৰিবৰ বাবে ছাত্ৰাৱস্থাত কি কৰিবলৈ দিব লাগে? এজন ছাত্ৰক, আপুনি এজন শিক্ষক হিচাপে, এজন ছাত্ৰ পঠন কৌশলটো আয়ত্ত কৰিবলৈ হ'লে তেখেতক আপুনি কি কৰিবলৈ দিব? চাৰিটা অপশ্যন দিছে, ইয়াত লিখিবলৈ দিব, বক্তৃতা দিবলৈ দিব, কাহিনী পঢ়িবলৈ দিব লাগে আৰু ছবি আঁকিবলৈ দিব লাগে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, কাহিনী পঢ়িবলৈ দিব। এজন শিশুক যিমানে কাহিনী পঢ়িবলৈ দিব তাৰ পঠন কৌশলটো আয়ত্ত সিমানেই আগবাঢ়ি যাব। নাম্বাৰ ছিক্সত আহিল প্ৰাক শংকৰী যুগত অসমত মান্য ভাষা হিচাপে প্ৰচলিত ভাষা হ'ল, প্ৰাক শংকৰী অৰ্থাৎ শংকৰী যুগৰ আগত অসমত মান্য ভাষা হিচাপে প্ৰচলিত আছিল কোনটো ভাষা? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ খ, কামৰূপী ভাষা। কামৰূপী ভাষাটো আছিল মান্য ভাষা। নাম্বাৰ ছেভেনত আহিল আহোমসকলে কেতিয়া অসমত প্ৰৱেশ কৰে? আহোমসকলে চীন দেশৰ পৰা আমাৰ অসমলৈ আহিছিলে, ইহঁতে কিমান চনত প্ৰৱেশ কৰিছিলে? চাৰিটা অপশ্যন দিছে, শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, 1228 চনত। 1228 চনত বা 1228 খ্ৰীষ্টাব্দত অসমত প্ৰৱেশ কৰিছিলে। নাম্বাৰ এইটত আহিল হেম সৰস্বতী কোন যুগৰ কবি আছিল? হেম সৰস্বতী এজন বিখ্যাত কবি আছিল, তেখেত কোন যুগৰ কবি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, প্ৰাক শংকৰী। প্ৰাক শংকৰী যুগৰ এজন বিখ্যাত কবি আছিল হেম সৰস্বতী। সকল ভিডিঅ'টোত প্ৰতিটো কুৱেশ্যন ছিলেক্টেড লোৱা হৈছে, পৰীক্ষাৰ উপযোগী কৰি লোৱা হৈছে। যদি ভাল লাগে নিশ্চয় এটি লাইক কৰি দিব। নাম্বাৰ নাইনত আহিল পূৰ্বৰ অবিভক্ত গোৱালপাৰা জিলাত প্ৰচলিত কথিত ভাষাটো হ'ল, অবিভক্ত গোৱালপাৰা জিলা যেতিয়া আছিল সেই সময়ত তাৰ ভাষাটো কি আছিল, কথিত যিটো ভাষা? এইটো হ'ব অপশ্যন নম্বৰ ঘ, গোৱালপৰীয়া ভাষা। গোৱালপৰীয়া ভাষাটো আছিল অবিভক্ত গোৱালপাৰা জিলাৰ কথিত ভাষা। নাম্বাৰ টেনত আহিল গোৱালপৰীয়া উপভাষাটো কেইটা ভাগত ভাগ কৰিব পাৰি? গোৱালপৰীয়া যিটো উপভাষা আছে সেইটোক আমি কেইটা ভাগত ভগাব পাৰি? শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, দুটা, দুটা ভাগত ভগাব পাৰি। নাম্বাৰ ইলেভেনত আহিল অসমীয়া ভাষা গঠনত সংস্কৃতৰ উপৰিও আন কি ভাষাৰ সৰ্বাধিক প্ৰয়োগ দেখা যায়? অসমীয়া ভাষাটো যে গঠন হৈছে, ইয়াত সৰ্বাধিক গঠন হৈছে সংস্কৃত ভাষাৰ ওপৰত ভিত্তি কৰি, তাৰ উপৰিও সৰ্বাধিক কোনটো ভাষা মানে ইয়াৰ লগত প্ৰয়োগ কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ খ, তিব্বতবৰ্মী। সংস্কৃতৰ লগত তিব্বতবৰ্মী ভাষাৰ সংমিশ্ৰণত অসমীয়া ভাষাটোৰ উৎপত্তি হৈছে। নাম্বাৰ টুৱেলভত আহিল অসমীয়া ভাষাত প্ৰধানকৈ কেইটা ভাগ উপভাষা পৰিলক্ষিত হয়? অসমীয়া ভাষাত প্ৰধানকৈ উপভাষা কেইটা পৰিলক্ষিত বা দেখা পোৱা যায়? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ঘ, তিনিটা, তিনিটা উপভাষা দেখা যায়। নাম্বাৰ থাৰ্টিনত আহিল কোনে কামৰূপী ভাষাক তিনিটা আঞ্চলিক ৰূপ উল্লেখ কৰিছে? কামৰূপী ভাষাটোৰ যে তিনিটা আঞ্চলিক ৰূপ আছে এইটো কোনে উল্লেখ কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ঘ, উপেন্দ্ৰনাথ গোস্বামী। ডক্টৰ উপেন্দ্ৰনাথ গোস্বামীয়ে কামৰূপী ভাষাৰ তিনিটা আঞ্চলিক ৰূপ উল্লেখ কৰিছে। নাম্বাৰ ফ'ৰ্টিনত আহিল অংকীয়া নাটত কাৰ জৰিয়তে নাটৰ কাহিনী বৰ্ণনা কৰা হয়? অংকীয়া নাটবোৰত নাটৰ কাহিনীটো এজন ব্যক্তিয়ে বৰ্ণনা কৰে, সেই ব্যক্তিটোৰ কি কোৱা হয়? অপশ্যন নম্বৰ ক, সূত্ৰধাৰ, অৰ্থাৎ সূত্ৰধাৰৰ জৰিয়তে নাটৰ কাহিনীটো অংকীয়া নাটত বৰ্ণনা কৰা হয়। নাম্বাৰ ফিফটিনত আহিল সাগৰ দেখিছা কবিতা পুথিখনৰ ৰচক কোন?
এইটো প্ৰশ্নৰ আগতে বন্ধুসকল ভিডিঅ'টো কেনে পালে নিশ্চয় এটি কমেন্ট কৰি জনাই দিব। আৰু যদি চেনেলটোত নতুন হয় তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি ৰাখিব, বেল আইকনটো অল কৰি ৰাখিব। আৰু যদি ছাবস্ক্রাইব কৰিছে তেনেহ'লে আপোনাক থেংকছ এ লট থাকিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, হেম বৰুৱা। হেম বৰুৱাই সাগৰ দেখিছে নামৰ কবিতাটো লিখিছিলে। বন্ধুসকল শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।